going through a crisis. Achha, these are all book written by you. I'll come sometime. ব্যক্তিগত অসুবিধাৰ বাবে অহা দহ দিন মই মন্দিৰত যাব নোৱাৰোঁ, কিন্তু তথাপিতো দূৰৰ পৰাই আহি শুৱালকুছিৰ মা মনসা পূজা, ঐতিহাসিক পূজা, ইয়াত আহি মা মনসাৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ।
আৰু সকলো ৰাইজৰ উন্নতি সমৃদ্ধি কামনা কৰিব। গৰু গগৈ পুনৰ বিজেপি নেতাই সাক্ষাৎকাৰ কৰিছে, কৰি থাকিব দিব লাগে, চবে চবক লগ পাই থাকিব লাগে। গৰু গগৈ আপুনি সম্পত্তি 1% ইতিমধ্যে ৰাজিয়া কৰিছে, একদম চিন্তা কৰিব নালাগে, চবৰে ভাল। 99% এতিয়াও বাকী থকা বুলি কৈছে, বাকী 99% মই তেওঁৰ নামত আজিয়ে দি দিলো। আমাৰ গাঁৱৰ মনসা পূজা আহিলো, কিন্তু মই ঘৰুৱা অসুবিধা এটাৰ কাৰণে মন্দিৰৰ ভিতৰত সোমাব পৰা নাই। তথাপিতো ইয়াৰ পৰাই সকলো অসমবাসী ৰাইজৰ মংগল কামনা কৰি মা মনসাক সেৱা আগবঢ়াইছে। আৰু ইয়াৰ লগে লগে জাপিৰে তেখেতক সম্বৰ্ধনা জনাব আমাৰ মাননীয় সভাপতি ডক্টৰ বসন্ত মহন্তক সম্বৰ্ধনা কৰিব। আমাৰ আজি এই অনুষ্ঠানটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা আমাৰ কচৰীয়া অঞ্চলৰ ডেকা শক্তি, কচৰীয়া ব্ৰাহ্মণ সমাজৰ ডেকা শক্তি, কচৰীয়া যুৱ মঞ্চ, তেখেতসকলে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক অভিনন্দন জনাব। আমাৰ অগ্নিগড়ৰ নেতাৰ তৰফৰ পৰা
এতিয়া সমষ্টিতে থাকিব 2 অক্টোবর জেলাবুর খালি সদর মহকুমার কারণে এটা জেলার কনসেপ্টে 2 অক্টোবর বা গৌরব গগৈ আজি কিছু কথা কৈছে যে মানে এটা সময় আহিব কেন্দ্র সরকার যদি থরথর হয় আপনি দল ত্যাগ করব বলে কৈছে। মই কি করিম মূল কথা চিন্তা করবলে মুখে এরি দিয়ক না, ইমান মানুষের কথা চিন্তা করো যেটা মোট নিজের কথাও তো মই চিন্তা করব পারো না, হয় গতি মূল কথা বেলেগে চিন্তা করব না কি করো কি নকরো রাইজে দেখি আছে। মন্ত্রিসভা মূল দুটা ভিউ আছে যে বাই ইলেকশনের আগত করো নে পিছত করো, মই চিন্তা করে আছো কিন্তু যিমান দূর সম্ভব বাই ইলেকশনের এসপ্তাহের পিছতে হয়ে যাবে। চক্র বিষয়া দুদিন আগতে ট্রেন্সফারও হয়েছে আর আপনাদের মোক অভিযোগ দিব, এই অভিযোগ থাকে পুরা চা হব। মই এবার চেক করে দিব দিলে সুদিব দিলে।